আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম আৰু আকৌ এবাৰ মোৰ চেনেলটোত আপোনালোকে দেখা পাব অসমীয়া সোৱাদৰ এক থলুৱা ৰেচিপি এই ৰেচিপিটো বনাওঁতে মই ব্যৱহাৰ কৰিম এথিৰাণী গ্ৰুপৰ পৰা পঠোৱা কেইটামান মছলা আৰু সেইকেইটা মছলাৰ ভিতৰত আহিছে ধনিয়া পাউডাৰ জিৰা পাউডাৰ ৰেড চিলি পাউডাৰ আৰু হালধি পাউডাৰ এইকেইটা মছলা ব্যৱহাৰ কৰি মই আজি বনাম আৰু এইকেইটা মছলা মই বাৰু আগতেও ব্যৱহাৰ কৰিছোঁ আৰু আমাৰ ঘৰৰ মানুহেও খাইছে সঁচাকৈ খুবেই মানে তৰকাৰীয়ে হওক বা ভাজিয়েই হওক সোৱাদেই অকণমান বেলেগ কৰি দিলে এইকেইটা মছলা ব্যৱহাৰ কৰিলে কিয়নো এইকেইটা মছলা একেবাৰে 100% পিয়'ৰ হয় অৰ্গেনিক হয় নেচাৰেল প্ৰডাক্ট ব্যৱহাৰ কৰি বনাইছে আৰু একো কোনো ধৰণৰ কেমিকেল ইউজ কৰা নহয় তাতোতকৈও ডাঙৰ কথাটো হৈছে যিহেতু একেবাৰে অসমৰে প্ৰডাক্ট আমি এবাৰ কিন্তু ব্যৱহাৰ কৰি চাব লাগে আৰু ইয়াক আপোনালোকে ওচৰৰ গ্ৰচাৰী দোকানত পাব অথবা অনলাইন যোগেও পাব আৰু এওঁলোকৰ অনলাইন যোগে পাবলৈ হ'লে মোৰ ডেছক্ৰিপশ্যনত ভালকৈ দিয়া থাকিব আপোনালোকে মোৰ ডেছক্ৰিপশ্যন চেক কৰিব তাত পাই যাব এতিয়া বৰ বেছি পলম নকৰিব লওক ৰেচিপিটো আমি আৰম্ভ কৰোঁ বনাই দেখাম মাংসৰ সৈতে মাটিমাহ মাটিমাহখিনি মই প্ৰথমতে বইল কৰিহে লৈছোঁ দেই বেলেগ একোৱে কৰা নাই অকল জাষ্ট বইল কৰি লৈছোঁ এইটো এই এনেকুৱা টাইপত আপোনালোকে বইল কৰি ল'ব আৰু তেল মই অলৰেডি দিয়েই ল'লোঁ এতিয়া মই দিম আদা নহৰুৰ পেষ্ট তাৰপিছত দিম পিঁয়াজ আৰু এতিয়া দিম মাটিমাহখিনি বইল কৰি ল'লে ভাল হয় নহ'লে আপোনালোকে ভাজি পেলাই মাংসৰ সৈতে পিছত কুকাৰত দি তেনেকৈ চিটি মাৰিবও পাৰে সেইটো বাৰু নিজৰ কথা এইখিনি ভালকৈ এতিয়া ভাজি ল'ম আৰু লগতে দি দিম জিৰা পাউডাৰ আৰু হালধি পাউডাৰ আৰু ধনিয়া পাউডাৰ এইখিনি মই ভালকৈ ভাজি ল'লোঁ আৰু এতিয়া ভাজি লৈ পেলাই এখন কাঁহি দিম আৰু সেই একেটা কেৰাহীতে মই অলপ মিঠাতেল দিম আৰু মাংসখিনিত মই আগতেই মিঠাতেল আৰু অকণমান পিঁয়াজ দি সানি থৈছিলোঁ সেইকাৰণে মিঠাতেল অলপ কমাই দিছোঁ আৰু এতিয়া মই তেলখিনি অলপ চলপ গৰম হৈছে আৰু মাংসখিনি ইয়াত দিম আপোনালোকে মাংসখিনি আগতে ভাজি তাৰপিছতো মাটি দালিখিনি এনেকৈ দি পেলাই কুকাৰত বনাব পাৰে নহ'লে মাটি দালিখিনি বইল কৰি প্ৰথমতে মাংসখিনি ভাজি তেনেকৈও বনাব পাৰে সেইটো নিজৰ কথা এতিয়া ইয়াত অলপ হালধি দিম হালধিটো কমাই ব্যৱহাৰ কৰিম কাৰণ মই আগত দিছোঁৱেই আৰু লগতে দিম জিৰা কিন্তু এতিয়ালৈকে মই জলকীয়া গুড়ি দিয়া নাই আৰু এতিয়া দিম ধনিয়া আগতে যিহেতু দিছোঁ সেইকাৰণে এতিয়া পৰিমাণবিলাক অলপ কমাই দিছোঁ আৰু আদা নহৰু মই আগৰ পেষ্টটোত বনাই এইখিনি দিছিলোঁৱে সেইকাৰণে মই ইয়াত আদা নহৰু দিয়া নাই অকণ পিঁয়াজ দিছোঁ খালি এতিয়া মই দিছোঁ দুটা কেঁচা জলকীয়া এইটো আপোনালোকৰ কথা আৰু জলকীয়া বেছিকৈ খালে বেছিকৈ দিব বা কমকৈ খালে কমকৈ দিলেই হ'ল আৰু এতিয়া দিম ভাজি থোৱা মাটিমাহখিনি ইয়াত দি দিম যদিহে আপোনালোকে আলু দিব বিচাৰে তেতিয়া আলুবোৰ চিপ্ছৰ নিচিনাকৈ ৰাউণ্ড ৰাউণ্ড পিচ কৰি এক্সট্ৰাকৈ কাটি ফ্ৰাই কৰি পেলাই তেনেকৈও দিব পাৰে তেতিয়াও খুব ধুনীয়া হয় এইটো বস্তু একেবাৰে ড্ৰাই টাইপ বনাম বুলি ভাবিছোঁ কাৰণ কণ পেলপেলীয়া হ'লে খাবলৈও যিহেতু টেষ্ট একেবাৰে নহ'ব যিহেতু মাটি দালি পনীয়া পনীয়া হ'লে ভাল নালাগিব অকণ শুকান শুকান মাংসতে লাগি থকা টাইপত তেনেকুৱাকৈ বনাম বুলি ভাবিছোঁ
আৰু এতিয়া অলপ সময় আৰু 2-3 মিনিট মান এখনি ভাজি লওঁ এখনি অলপ ভাজি ললু মই এখনি তো নিমখ দিয়াই নাছিলু লগতে মাংখটো দিয়া নাই হে কাৰণে ইয়াতে এটা অকণমান মই বেছিকে নিমখ দি দিম ইয়া যদি আপোনালোকে বেলেগ ধৰণৰ মছলা এড কৰিব বিচাৰে তেতিয়া হলে কৰিব পাৰে আৰু লগতে তেজপাত দিব পাৰে ইলাচি দিব পাৰে এটো নিজৰ কথা কিন্তু মই একেবাৰে থলুৱাভাৱে বনাইছোঁ বৰ বিশেষ মছলা একেবাৰে ইউজ কৰা নাই যিখিনি আছে সেইখিনি দিয়ে বনাইছোঁ এতিয়া দিছোঁ জলকীয়া গুড়িখিনি জলকীয়া গুড়ি মই প্ৰথমৰ পৰা দিয়াই নাছিলোঁ নহয় একেবাৰে শেষতে দিছোঁ আৰু জলকীয়া গুড়ি আপোনালোকে নিজৰ সোৱাদ অনুসাৰি দিব মাংসখিনি মোৰ মোটামুটি ভজা এয়া হৈ গৈছে একেবাৰে ড্ৰাই কৰি ৰাখিছোঁ আৰু একেবাৰে শেষত আপোনালোকে দিব যদি বিচাৰে তেনেহ'লে ধনিয়া পাত কেইটামান দিব পাৰে আৰু এটা কথা মন কৰিছেনে নাই নাজানো একো মছলা বিশেষ মছলা ব্যৱহাৰ নকৰাকৈ কোনো ধৰণৰ কালাৰ ব্যৱহাৰ নকৰাকৈ ইমান বেছি ধুনীয়া কালাৰ উঠিছে হয়তো চাগে বুজি পাইছে এথিৰাণী মছলা সঁচাকৈ বৰ ধুনীয়া এইটোৱে আছিলে মোৰ আজিৰ ৰেচিপিটো মাটি দালিৰ সৈতে মাংস সঁচাকৈ বৰ ধুনীয়া হয় আৰু মছলাটোৰ কথাটো ক'বই নালাগে যদি পাৰে মছলাটো এবাৰ আনি খাই চাব আৰু তেতিয়াহে গম পাব মছলাটোৰ গোন্ধটোৱে কিবা এটা বেলেগ একদম নেচাৰেল হয় 100% পিয়'ৰ হয় লগতে অৰ্গেনিক হয় যিহেতু সেইকাৰণে আমাৰ হেল্থৰ কাৰণেও বহুত ভাল সেইকাৰণে পাৰিলে ওচৰৰ গ্ৰচাৰী দোকানৰ পৰা আনিব পাৰে নহ'লে অনলাইন যোগেও আপোনালোকে আনিব পাৰে তেনেহ'লে এইটোৱে আছিলে মোৰ আজিৰ ৰেচিপিটো যদি ৰেচিপিটো ভাল লাগিল লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল ধন্যবাদ।